হাতী খেদিবলৈ গৈ বনকৰ্মীৰ মৃত্যু, নিশা ৰাইজক সুৰক্ষা দিবলৈ গৈ নিজে প্ৰাণ দিলে 51 বছৰীয়া অতুল কলিতাই, বন্দুকৰ গুলী নুফুটাৰ বাবেই বন্য হস্তীয়ে প্ৰাণ ল'লে বনকৰ্মীৰ। বৃহস্পতিবাৰে নিশা তিতাবৰৰ বিজয়নগৰত সংঘটিত হ'ল এই শোকাবহ ঘটনাটো। বন্যহস্তীৰ আক্ৰমণত আহত হয় আন 3 জন বনকৰ্মী। আহত বনকৰ্মীকেইজন ৰাজীৱ বুঢ়াগোহাঁই, পৰাগজ্যোতি দত্ত আৰু গিৰেণ মাহাতো। অঞ্চলটোত বন্যহস্তীৰ উপদ্ৰৱ এয়াই প্ৰথম নহয়। ঘটনাৰ নিশা আতংকিত ৰাইজে খবৰ দিয়াৰ পূৰ্বেই ঘটনাস্থলীত ত্ৰাণকৰ্তাৰ ৰূপত উপস্থিত হৈছিল বনকৰ্মীৰ দলটো। তেখেতলোকে ফোন নকৰাৰ আগতে আহি আমাৰ ইয়াত পালেহি। যিহেতু আহি পোৱাৰ লগে লগে আমাৰ গাঁৱৰ ৰাইজ, আমি যেতিয়া সাৰ পাওঁ হাতী আহি অলৰেডি আমাৰ এই ফিল্ডখনত পাইছেহি। ফাৰ্ষ্ট লোক অলপ দেৰি পিছতে পাইছেহি। অন ডিউটিতে এজন ধৰক সেয়া হাতীয়ে নিহত কৰিছে জেগাতে গম পাইছে। গিবন অভয়াৰণ্যৰ পৰা প্ৰায়েই অঞ্চলটোত প্ৰৱেশ কৰে জাক জাক হাতীয়ে। আনকি বন্যহস্তী খেদিবলৈ গঞাৰ হাতত নাই এটা টৰ্চো। ঘটনাৰ নিশা কোলাত কেঁচুৱালৈ বিনিদ্ৰ ৰজনী পাৰ কৰে আতংকিত গঞাই। আহত বনকৰ্মীসকল সম্প্ৰতি যোৰহাট চিকিৎসা মহাবিদ্যালয় হাস্পতালত চিকিৎসাধীন হৈ আছে। তিতাবৰৰ পৰা অনমোল যাদৱ, News18 অসম নৰ্থ ইষ্ট। হাতী খেদিবলৈ গৈ বনকৰ্মীৰ মৃত্যু, নিশা ৰাইজক সুৰক্ষা দিবলৈ গৈ নিজে প্ৰাণ দিলে 51 বছৰীয়া অতুল কলিতাই, বন্দুকৰ গুলী নুফুটাৰ বাবেই বন্য হস্তীয়ে প্ৰাণ ল'লে বনকৰ্মীৰ। বৃহস্পতিবাৰে নিশা তিতাবৰৰ বিজয়নগৰত সংঘটিত হ'ল এই শোকাবহ ঘটনাটো। বন্যহস্তীৰ আক্ৰমণত আহত হয় আন 3 জন বনকৰ্মী। আহত বনকৰ্মীকেইজন ৰাজীৱ বুঢ়াগোহাঁই, পৰাগজ্যোতি দত্ত আৰু গিৰেণ মাহাতো। অঞ্চলটোত বন্যহস্তীৰ উপদ্ৰৱ এয়াই প্ৰথম নহয়। ঘটনাৰ নিশা আতংকিত ৰাইজে খবৰ দিয়াৰ পূৰ্বেই ঘটনাস্থলীত ত্ৰাণকৰ্তাৰ ৰূপত উপস্থিত হৈছিল বনকৰ্মীৰ দলটো। তেখেতলোকে ফোন নকৰাৰ আগতে আহি আমাৰ ইয়াত পালেহি। যিহেতু আহি পোৱাৰ লগে লগে আমাৰ গাঁৱৰ ৰাইজ, আমি যেতিয়া সাৰ পাওঁ হাতী আহি অলৰেডি আমাৰ এই ফিল্ডখনত পাইছেহি। ফাৰ্ষ্ট লোক অলপ দেৰি পিছতে পাইছেহি। অন ডিউটিতে এজন ধৰক সেয়া হাতীয়ে নিহত কৰিছে জেগাতে গম পাইছে। গিবন অভয়াৰণ্যৰ পৰা প্ৰায়েই অঞ্চলটোত প্ৰৱেশ কৰে জাক জাক হাতীয়ে। আনকি বন্যহস্তী খেদিবলৈ গঞাৰ হাতত নাই এটা টৰ্চো। ঘটনাৰ নিশা কোলাত কেঁচুৱালৈ বিনিদ্ৰ ৰজনী পাৰ কৰে আতংকিত গঞাই। আহত বনকৰ্মীসকল সম্প্ৰতি যোৰহাট চিকিৎসা মহাবিদ্যালয় হাস্পতালত চিকিৎসাধীন হৈ আছে। তিতাবৰৰ পৰা অনমোল যাদৱ, News18 অসম নৰ্থ ইষ্ট। হাতী খেদিবলৈ গৈ বনকৰ্মীৰ মৃত্যু, নিশা ৰাইজক সুৰক্ষা দিবলৈ গৈ নিজে প্ৰাণ দিলে 51 বছৰীয়া অতুল কলিতাই, বন্দুকৰ গুলী নুফুটাৰ বাবেই বন্য হস্তীয়ে প্ৰাণ ল'লে বনকৰ্মীৰ। বৃহস্পতিবাৰে নিশা তিতাবৰৰ বিজয়নগৰত সংঘটিত হ'ল এই শোকাবহ ঘটনাটো। বন্যহস্তীৰ আক্ৰমণত আহত হয় আন 3 জন বনকৰ্মী। আহত বনকৰ্মীকেইজন ৰাজীৱ বুঢ়াগোহাঁই, পৰাগজ্যোতি দত্ত আৰু গিৰেণ মাহাতো। অঞ্চলটোত বন্যহস্তীৰ উপদ্ৰৱ এয়াই প্ৰথম নহয়। ঘটনাৰ নিশা আতংকিত ৰাইজে খবৰ দিয়াৰ পূৰ্বেই ঘটনাস্থলীত ত্ৰাণকৰ্তাৰ ৰূপত উপস্থিত হৈছিল বনকৰ্মীৰ দলটো। তেখেতলোকে ফোন নকৰাৰ আগতে আহি আমাৰ ইয়াত পালেহি। যিহেতু আহি পোৱাৰ লগে লগে আমাৰ গাঁৱৰ ৰাইজ, আমি যেতিয়া সাৰ পাওঁ হাতী আহি অলৰেডি আমাৰ এই ফিল্ডখনত পাইছেহি। ফাৰ্ষ্ট লোক অলপ দেৰি পিছতে পাইছেহি। অন ডিউটিতে এজন ধৰক সেয়া হাতীয়ে নিহত কৰিছে জেগাতে গম পাইছে। গিবন অভয়াৰণ্যৰ পৰা প্ৰায়েই অঞ্চলটোত প্ৰৱেশ কৰে জাক জাক হাতীয়ে। আনকি বন্যহস্তী খেদিবলৈ গঞাৰ হাতত নাই এটা টৰ্চো। ঘটনাৰ নিশা কোলাত কেঁচুৱালৈ বিনিদ্ৰ ৰজনী পাৰ কৰে আতংকিত গঞাই।
আহত বনকৰ্মীসকল সম্প্ৰতি যোৰহাট চিকিৎসা মহাবিদ্যালয় হাস্পতালত চিকিৎসাধীন হৈ আছে। টিটাপুৰৰ পৰা অনমোল যাদৱ, নিউজ 18 অসম নৰ্থ ইষ্ট।